ফাষ্টফুড আৰু বডি বিল্ডিঙৰ কোনো ৰিলেশ্যন নাই তো তাৰপিছতো মই ফাষ্টফুডৰ ব্যৱসায়টো কৰিছোঁ মই যিহেতু এজন ফিজিকেলি চেলেঞ্জ আছিলোঁ সেই গতিকে মোৰ একফাল লেফ্ট চাইডৰ মানে হাত এখন আৰু ভৰি ভৰিটো মানে মোৰ পলিঅ'ত আক্ৰান্ত যিহেতু সেইকাৰণে মোৰ দুৰ দুৰ্বল দৰিদ্ৰতাই যে কেতিয়াও হেঙাৰ হ'ব নোৱাৰে তাৰে জ্বলন্ত উদাহৰণ হৈছে তিনিচুকীয়া জিলাৰ চিপুৰীয়াৰ বিপুল চেতিয়া যদি মনের প্রবল ইচ্ছা আর আকাঙ্ক্ষা থাকে কোনো কামে মানুষ সহজভাবে পাৰে আর দৰিদ্ৰতাই যে কেউ হ্যাঙার হব নয় তে জ্বলন্ত উদাহরণ হয়েছে তিনচুকিয়া জেলার শ্রীপুরিয়ার বিপুল চেতিয়া আজি মই বিপুল চেতিয়াৰ বাসগৃহত উপস্থিত আছোঁ আৰু বিপুলে যিহেতু চেৰু ক্লাছিক ৱৰ্ল্ড চেম্পিয়নশ্বিপত আজি সোণৰ পদক লাভ কৰিছে ষ্টাৰ কেটাগৰীত আৰু এই মুহূৰ্তত যিহেতু সৰ্ব ভাৰতক হৈ আচলতে প্ৰতিনিধিত্ব কৰিছিলে আৰু বিশ্বত আচলতে সকলো প্ৰতিনিধি কেণ্ডিডেটসকল আহিছে আৰু তাত প্ৰতিনিধিত্ব কৰিছিলে আৰু তাৰ মাজত যিহেতু ভাৰতত ভাৰতক প্ৰতিনিধিত্ব কৰিছে বিপুলে আৰু যিহেতু সৰ্বভাৰতীয় পৰ্যায়ত ইতিমধ্যে সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে বিপুলে আৰু যিহেতু ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছিলে আৰু বিপুলৰ যি এটা কথা ক'ব লাগিব যে বিশেষভাৱে সক্ষম এগৰাকী যুৱক যিটো সময়ত আচলতে যুৱচামে ড্ৰাগছৰ প্ৰতি আক আসক্ত হোৱা দেখা গৈছে ঠিক সেইখিনি সময়ত দেখা গৈছে যে বিপুলৰ নিচিনা এজন যুৱক আজি ওলাই আহিছে আৰু মনৰ যে শক্তি আৰু যি প্ৰবল ইচ্ছাই আচলতে তেওঁ ভাবিছিলে যে এনেদৰে বডি বিল্ডিঙত তেওঁ এদিন চেম্পিয়ন হ'ব আৰু সেয়া তেওঁ হৈ দেখুৱাইছে আৰু এই মুহূৰ্তত যিহেতু আমি বিপুলৰ বাসগৃহত আহি উপস্থিত হৈছোঁ আৰু দৰিদ্ৰতাই যে কেতিয়াও হেঙাৰ হ'ব নোৱাৰে সেয়া নিশ্চয় আমি বিপুলক চাই এক জ্বলন্ত উদাহৰণ যিহেতু বিপুল আৰু দেখা পোৱা গৈছে যে বহুতো প্ৰত্যাহ্বানৰ পিছত আচলতে বিপুলে এই স্থান পাবলৈ সক্ষম হৈছে বিপুল প্ৰথমতে নিউজ এইটিনৰ ফালৰ পৰা তোমাক বহুত বহুত অভিনন্দন জনাইছোঁ হয় কেনেকুৱা লাগিছে প্ৰথমতে তোমাৰ মনৰ ভাৱ জানিব বিচাৰিম যিহেতু বিশ্ব দৰবাৰ তুমি জিলিকিছা আৰু ভাৰতক প্ৰতিনিধিত্ব কৰি তুমি সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে বডি বিল্ডিং চেম্পিয়নশ্বিপত চেৰু ক্লাছিক পোনপ্ৰথমতে নিউজ এইটিন অসমক মই ধন্যবাদ জনাইছোঁ আপোনালোকক মই কাষত কাষত পাই খুবেই ধন্য ধন্য আজি আৰু আনন্দিত কি ক'বা আচলতে তুমি যিহেতু খুব ইচ্ছা আছিলে তুমি কৈছিলা যে চেৰু ছাৰক চাই তুমি এটা বিজ্ঞাপনত চাইছিলা আৰু তেওঁ যিহেতু ৱৰ্ল্ড চেম্পিয়ন হয় তেখেতক চাই তোমাৰ এই মনৰ শক্তি আহিছে যে তুমি তেখেতক চাই তুমিও এদিন তেনেকুৱা নিচিনা হ'বা কিন্তু সেইখিনি আচলতে চেৰু ক্লাছিকৰ বডি বিল্ডিঙৰ চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিবলৈ মানুহৰ ভাগ্য লাগিব আৰু তোমাৰ সেই ভাগ্য হৈছে কি ক'বা এই ক্ষেত্ৰত পোনপ্ৰথমতে মই কৈ মই তিনিচুকীয়া উচ্চ মাধ্যমিক বিদ্যালয়ৰ এজন প্ৰাক্ত প্ৰাক্তন ছাত্ৰ শিক্ষাৰ ক্ষেত্ৰত মই খুবেই দুৰ্বল আছিলোঁ তাৰ পাছতে মই ক্লাছ টেনত পঢ়ি থাকোঁতে মই এখন আলোচনী বডী বিল্ডিঙৰ আলোচনী এখন পাইছিলোঁ তাতে মই চেৰু ছাৰ তাৰপিছতে গ্ৰেড খালী তেখেতলোকক মানে দেখিছিলোঁ তো তেখেতলোকক প্ৰকাণ্ড প্ৰকাণ্ড মানে মাছলছবিলাক দেখি মই অনুপ্ৰেৰণিত হ'লোঁ আৰু মোৰ খুবেই ভাল লাগিলে তাৰপিছত মই যিহেতু এজন ফিজিকেলি চেলেঞ্জ আছিলোঁ সেই গতিকে মোৰ এ একফাল লেফ্ট ছাইডৰ মানে হাত এখন আৰু ভৰি ভৰিটো মানে মোৰ পলিঅ'ত আক্ৰান্ত যিহেতু সেইকাৰণে মোৰ দুৰ দুৰ্বল আৰু তেতিয়া মোৰ বডি ৱেইট আছিলে আপ টু ফৰ্টি ফাইভ কেজিমান তেনেকৈ তেনেকুৱা আছিলে খুবেই দুৰ্বল হোৱাৰ কাৰণে মই তেনেকুৱা তেখেতলোকৰ ধৰ দৰে মানে ষ্ট্ৰং হ'ব বিচাৰিলোঁ তো সেইখিনি ক্ষেত্ৰতে কৰিম যিহেতু তোমাৰ যিহেতু বিশেষভাৱে তুমি যিহেতু সক্ষম তোমাৰ বহুতো প্ৰত্যাহ্বান আহিব লাগিব যিটো বডি বিল্ডিং চেম্পিয়নশ্বিপ হয় তুমি যিটো আগতে সৰুতে তোমাৰ এনেকুৱা ধৰণৰ বেমাৰত তুমি আক্ৰান্ত হৈছে সেইখিনি ক্ষেত্ৰতো আহিছে বহুতেই আহিছে আৰু ফাইনেন্সিয়েলি তো মোৰ মই খুবেই দুৰ্বল আছিলোঁ সেই গতিকে মই জিম মই তেতিয়া জিম কৰিবলৈও মোৰ মানে সামৰ্থ্য নাছিলে যিহেতু জিমৰ ফিজবিলাকো বহুত হয় তো সেই গতিকে মই ঘৰতে কিছুমান এক্সেচাইজ কৰিবলৈ নিজেই মানে হেৰি বনাই লৈছিলোঁ তো তেনেকেই মই বহুতখিনি সময় কৰিলোঁ তাৰপিছতে লাহে লাহে মই নিজকে খাদ্য যোনবিলাক লিষ্ট থাকে তো সেইবিলাক মই বেয়া ভাল এইবিলাক মই হেৰি কৰিলোঁ বুজিলোঁ আৰু লাহে লাহে মই তেনেকৈয়ে মানে আৰম্ভ কৰিলোঁ বডিবিল্ডিংটো তাৰপিছতে মই জিমত জইন কৰিলোঁ টু থাউজেণ্ড আপোনাৰ টুৱেলভ মানৰ পৰা এটা কথা ক'ব বিচাৰিম যে বিপুলে কেৱল এইবাৰ চেৰু ক্লাছিক বডি বিল্ডিং চেম্পিয়নশ্বিপতে নহয় পূৰ্বতো তেওঁ কেইবাটাও মেডেল পাবলৈ সক্ষম হৈছে ব্ৰঞ্জৰ মেডেল পাইছে ইতিমধ্যে চিলভাৰ মেডেল পাইছে কেইবাটাও মেডেল পাইছে বডি বিল্ডিঙত আৰু খুব ভাল কথা বিপ বিপুল আৰু এটা কথা জানিব বিচাৰিম যিহেতু দেখিছাই য যুৱ প্ৰজন্মই বিশেষকৈ এতিয়া বৰ্তমান ড্ৰাগছ হওক বা ইমান এটা আসক্ত হৈছে কিন্তু সেইখিনি সময়তো তুমি আজি জ্বলন্ততে উদাহৰণ যে তুমি যে আজি বিশেষভাৱে সক্ষম হৈও আজি ইমানখিনি অৰ্জন তিনিচুকীয়াৰ বাবে গৌৰৱৰ আজি তুমি এটা মিছাল বুলি ক'ব লাগিব এইখিনি মুহূৰ্তত তুমি কি ক'বা সেইখিনি যুৱ প্ৰজন্মক তুমি কি ক'ব বিচাৰিবা যিহেতু নিজৰ স্বাস্থ্যটো বহুত দৰকাৰী বস্তু যদি আমি জীয়াই থাকিবলৈ হয় কি ক'বা এই ক্ষেত্ৰত মই প্ৰথমতে কৈছোঁৱেই মই এজন দুৰ্বল শাৰীৰিকভাৱে দুৰ্বল তো সেই গতিকে মই আৰু মই ভাবোঁ যে মোৰ শৰীৰটো কেনেকৈ ভাল কৰিব পাৰোঁ আৰু মানে মই যেতিয়া কি কয় দুৰ্বলেই দুৰ্বল হয় গতিকে মই নিজকে সুস্থ কৰিব লাগিব ত' সেইকাৰণে মই নিজক মানে নিজকে প্ৰিপেয়াৰ কৰি আজি সুস্থ হৈ উঠিছোঁ সমাজক কি মেছেজ মই নিউ নিউ জেনেৰেশ্যনক মই এটাই কথা কওঁ মানুহৰ জীৱনটো এবাৰেই পায় ত' গতিকে আৰু মানে নিজৰ জীৱনটো এনেই অথলৈ নোযোৱাই ত' অসমৰ কাৰণে কিবা এটা কৰিব লাগে নিউ জেনেৰেশ্যনে আৰু আপোনাৰ যিয়ে নহওক খে খেলৰ জৰিয়তে হওক বা বেলেগ অন্যান্য অন্যবিলাক স্পৰ্টছ আছে সেইবিলাকৰ যোগেদিও আপুনি মানে স্পৰ্টছত আহিব পাৰে আৰু নিজকে সুস্থ কৰি ৰাখিব পাৰে মানে আৰু এটা কথা শুনিছোঁ যে তুমি এইখিনি নিজকে তুমি যিটো স্বাস্থ্যৱান কৰিব চেষ্টা কৰিছা তাৰ ইমান প্ৰত্যাহ্বান তোমাৰ আহিছে তাৰ মাজতো আমি জানিব পৰা মানে তোমাৰ এখন সৰু ফাষ্টফুডৰ দোকানো আছে সৰু এখন দোকান যি দোকান তুমি নিজে মাৰ লগত সহযোগিতা কৰি তুমি নিজে সেই দোকানখনো চলোৱা মানে সময়ৰ অপ তুমি অপব্যৱহাৰ যে কৰা নাই সদ ব্যৱহাৰ যে কৰিছা সেয়াও আমি দেখিবলৈ পাইছোঁ ইমান দুখ আছে আপোনালোকৰ চেনেলৰ জৰিয়তে মই কওঁ ফাষ্টফুড আৰু বডি বিল্ডিঙৰ কোনো ৰিলেশ্যন নাই তো তাৰপিছতো মই ফাষ্টফুডৰ ব্যৱসায়টো কৰিছোঁ একচুৱেলি কি হয় ফাষ্টফুড মই বডী বিল্ডিং প্ৰফেচনেল নোলোৱাৰ আগৰ পৰা মই ফাষ্টফুড দোকানটো মই কৰিছিলোঁ তোমাৰ অঁ মই ফাইনেঞ্চিয়েল বহুত প্ৰব্লেম আৰু সৰুতেই মোৰ দেউতা ঢুকাইছিলে তো মোৰ ঘৰখন মানে চলিবৰ কাৰণে তেনেকৈ হয় আৰু ঘৰখন চলিবৰ কাৰণে আৰু যিহেতু মোৰ ভণ্টি দুগৰাকী আছিলে মা মা আছে তাৰপিছত দাদা আছে মোৰ ঘৰখন যিহেতু চলিবলৈ অসুবিধা হয় সেই গতিকে মানে মোৰ বিশেষ তেনেকুৱা টেলেণ্ট নথকাৰ পাছত মানে মই মই নিজকে বহুত মানে ফাইনেন্সিয়েল প্ৰব্লেমত পৰি মই ফাষ্টফুডৰ আৰম্ভণি কৰিছিলোঁ হয় বহুত বহুত অভিনন্দন তোমাক নিউজ ইটনৰ ফালৰ পৰা জনাইছোঁ আৰু যি দৰিদ্ৰতাই যে কেতিয়াও আচলতে হেঙাৰ হ'ব নোৱাৰে আৰু তাকে আমি দেখাব পৰা গৈছে যে বিপুলে তাৰ জনন্ত উদাহৰণ আচলতে বিপুলৰ প্ৰথমতে ব্যৱসায় আৰম্ভ কৰে যিহেতু আৰ্থিকভাৱে খুবেই দুৰ্বল আৰু গোটেই পৰিয়ালটোক আচলতে বিপুলে পাহ পোহপাল দিছে দুজনীকৈ ভণ্টি আছে মা সকলোকে চাবলগীয়া হৈছে কিন্তু তাৰ মাজতো বিপুলে নিজৰ যি আচলতে উচ্চ আকাংক্ষা যি বডি বিল্ডিঙতে তেওঁ এসমত যে সুদৰ্ণ পদক লাভ কৰিব তাৰ বাবে আচলতে বিপুলে বহুতখিনি আশাৰে আচলতে তেওঁ এইটো আচলতে বডী বিল্ডিঙত তেওঁ নামি পৰিছিলে আৰু সেই সৰুৰ পৰাই যিহেতু তেওঁৰ বিশেষভাৱে আচলতে সক্ষম বুলি জানিব পৰা গৈছে তাৰ পিছতো যে আচলতে তেওঁ নিজকে নিজে আচলতে এটাৰ পিছত এটা প্ৰত্যাহ্বান নেওচি গৈ আচলতে আজিৰ তাৰিখত ক'ব ক'ব পৰা গৈছে যে চেৰু ক্লাছিক চেম্পিয়নশ্বিপত আচলতে অল অভাৰ ৱৰ্ল্ড বেষ্ট যিটো আয়োজন কৰা হৈছিল আৰু তাত যিহেতু ভাৰতৰ হৈ প্ৰতিনিধ্ব কৰি সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ বাবে তিনিচুকীয়া জিলাই ইতিমধ্যে সকলোকে লৈ গৌৰৱান্বিত হৈছে আৰু যিহেতু এই মুহূৰ্তত আচলতে বিপুলৰ বাসগৃহত শুভসংগী আহি উপস্থিত হৈছে মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম দাদা কি ক'ব হয় আজি আচলতে এইটো তিনিচুকীয়াবাসীৰ কাৰণে নহয় এইটো সমগ্ৰ ৰাজ্যবাসীৰ কাৰণে এটা অতি আনন্দৰ খবৰ আৰু আমি আজি বিপুল চেতিয়া ঘৰত আহি উপস্থিত হৈছোঁহি আৰু আমি সদতাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ মজিয়াৰ পৰা বিপুলক আমি শুভেচ্ছা জনাইছোঁ তেখেতক আমি সন্মাননা জনাইছোঁ আৰু অনাগত দিনত যাতে বিপুলে তেখেতৰ ক্ৰীড়া জগতখনত আৰু যাতে সুনাম কঢ়িয়াই আনে আৰু আমাৰ অসমৰ লগতে তিনিচুকীয়াবাসী ৰাইজক যাতে গৌৰৱান্বিত কৰে তাৰ কাৰণে আমি তেখেতক আমি আশা কৰিম আৰু আপোনালোকে ইতিমধ্যে দেখিছে যে বিপুল চেতিয়া এজন বিশেষকৈ সক্ষম যুৱক আৰু তেখেতে ইমান কষ্টৰ ঘাট প্ৰতিঘাতৰ মাজত আজি এইটো পৰ্যায় পাইছগৈ দিল্লীত গৈ তেখেতে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু প্ৰতিদ্বন্দ্বিতা কৰাই নহয় তেখেতে সফল সফলতাৰে তেখেতে পুৰস্কাৰ আজৰি আনিবলৈ সক্ষম হৈছে আৰু আমি তেখেতক সঁচাকৈয়ে লৈ অতি তেখেত গৌৰৱান্বিত হৈছোঁ আৰু তেখেতে ঘৰ চলাবৰ কাৰণেও বিশেষ বহুত কষ্ট কৰিবলগীয়া হৈছে আমি সদায় তেখেতক দেখি থাকোঁ আমাৰ ঘৰৰ ওচৰে মোৰ ঘৰৰে ওচৰে ল'ৰা হয় আৰু যে ফাষ্টফুড এখন চলাই তেখেতে যিদৰে নিজৰ জীৱনৰ জীৱিকাৰ লগতে ক্রিয়া জগৎ যে আগবাড়ি গেছে এই সচাকে হলাকি আর আমি সদৌতাহেম ছাত্র সন্থার পরিয়ালবর্গের পুনর্বার তথ্যক ধন্যবাদ জানাইছো আমি আপনারও সাংবাদিক বন্ধু সকল ধন্যবাদ জানাইছো আপনাদের যে এনেকা পজিটিভ আহি রাইজের আগত যে বিপুল চিনাকি কৰি করে দিবেন যেটা প্রচেষ্টা লৈছে আমি আপনারকও সদৌতাহেম ছাত্র সন্থার পৰা আন্তরিকতায় ধন্যবাদ জানাইছো এ এর বিপুল বিপুল চেতিয়ার ঘরতে আমি উপস্থিত দেখালো ঘৰৰ পরিবেশ এই মুহূর্তে বিপুল যাতে আৰু আগবাড়ি যায় তাদের আমি কামনা করছো